মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকৰ পুনৰ যিখন AECC পেপাৰ লেংগুৱেজ এণ্ড কমিউনিকেশ্যন স্কিলছ তাৰ ওপৰত পুনৰ এটা ভিডিঅ' কৰিবলৈ মই আহিছোঁ। আৰু যিহেতু তোমালোকৰ এখন পেপাৰ অলৰেডি আগত পঢ়া হৈ গৈছে, আগৰ যি CBCS কোৰ্চত এই পেপাৰখনৰ প্ৰয়োজন হৈছিলে। চিলেবাছখন একেখনেই, 4টা ইউনিটে আছিলে, কিন্তু তাত মাৰ্কছ আছিলে 40 মাৰ্কছ আৰু এতিয়া তোমালোকক লাগে 80 মাৰ্কছ, মানে 100 মাৰ্কছ 80 মাৰ্কছ তোমালোকে ৰিটেন দিবা। আৰু ঠিক তেনেকৈ আগৰখনত 50 মাৰ্কছ আছিলে আৰু 40 মাৰ্কছৰ ৰিটেন পেপাৰ দিছিলে। এতিয়া আগৰ পেপাৰখনত কেনেকুৱা ধৰণৰ আহিছিলে, আগৰ পেপাৰখন অকল কমিউনিটিভ ইংলিছ বুলি আছিলে পেপাৰখনৰ নাম, কিন্তু চিলেবাছখন একেখনেই আছিলে। কিন্তু এতিয়া তোমালোকৰ নামটো হৈছে ইংলিছ লেংগুৱেজ এণ্ড কমিউনিকেশ্যন স্কিল। এতিয়া আগৰ যিখন 2019 চনৰ যিখন পেপাৰ হৈছে, সেই পেপাৰখনত তোমালোকৰ প্ৰথম ইউনিটটোৰ কমিউনিকেশ্যন থিয়ৰী এণ্ড টাইপছৰ ওপৰত কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে, সেই কুৱেশ্যনকেইটা মই তোমালোকক ছল্ভ কৰি দিছোঁ, তোমালোকে চাই যাবাচোন। এতিয়া ইয়াত তোমালোকক 4টা, যিহেতু ইউনিটটোত 10-10কৈ আহিছে, গতিকে তোমালোকক 4টা কুৱেশ্যন দিছে, দিছে আৰু 5 মাৰ্কছ আহিছে। আৰু গতিকে 40 মাৰ্কছ হোৱাৰ কাৰণে আগৰ পেপাৰখনত 2টা কুৱেশ্যন কৰিবলগীয়া হৈছিলে, কিন্তু তোমালোকে এতিয়া 4টা কুৱেশ্যন কৰিব লাগিব, অলপ বেছিকৈ কৰিব লাগিব। ডিফাৰেঞ্চটো সেইটোৱে, বাকী কিন্তু গোটেই কথাখিনি একেই হৈ আছে। এতিয়া তাত যিকেইটা কুৱেশ্যন আহিছে, প্ৰথম কুৱেশ্যনটো আহিছে ডিফাইন কমিউনিকেশ্যন, ডিছকাছ ডেভিড বাৰ্ল'জ SMCR মডেলছ অফ কমিউনিকেশ্যন। তাত মাৰ্কছ দিছে 2 + 3 = 5। তাৰ লগত এটা কুৱেশ্যন দিছে হোৱাট ইজ ফৰ্মেল কমিউনিকেশ্যন, ডিছকাছ ইটছ এডভান্টেজ এণ্ড ডিছএডভান্টেজ। ঠিক মাৰ্কছৰ ডিষ্ট্ৰিবিউশ্যনটো একেধৰণে দিছে। 2 নম্বৰ যিটো কুৱেশ্যন দিছে সেইটো দিছে ডিছকাছ দ্য বেৰিয়াৰ্ছ টু ইফেক্টিভ কমিউনিকেশ্যন, 5 মাৰ্কছ দিছে। হোৱাট ইজ ইণ্টাৰপাৰ্চনেল কমিউনিকেশ্যন, ডিছকাছ ইটছ ফিচাৰ্ছ। এতিয়া যিহেতু আগৰ পেপাৰখন 40 মাৰ্কছ, গতিকে 4টা কুৱেশ্যন আহিছে আৰু প্ৰতিটোৰ লগত এটা কুৱেশ্যনৰ লগত আহিছে। তেনেকৈও তোমালোকৰ দিব, কিন্তু তোমালোকে এতিয়া 4টা কুৱেশ্যন কৰিব লাগিব। আৰু পিছৰ ইউনিটটোৰ যিটো স্পিকিং স্কিল আছে, সেইটো ছেকেণ্ড ইউনিটৰ পৰা আহিছে, সেইটোলৈ আমি নাযাওঁ। যিহেতু মই প্ৰথম ইউনিটটোত যিকেইটা কুৱেশ্যন আছে, সেই কুৱেশ্যনকেইটা তোমালোকক মই ছল্ভ কৰি দিছোঁ। গতিকে তোমালোকে কুৱেশ্যন ৱাইজ বস্তুখিনি চাই যাবা। গোটেই বস্তুটো মই এনেকৈ কুৱেশ্যনটো লিখিবা, সেইটো হিচাপত এনচাৰটো মই দি গৈছোঁ। প্ৰথম প্ৰশ্নটোৰ উত্তৰটো, গতিকে আকৌ মই প্ৰশ্নটো ইয়াত লিখি দিয়া নাই, খালি মই 1A এনচাৰ, 1B এনচাৰ, 2A এনচাৰ, 2B এনচাৰ বুলি দিছোঁ। গতিকে কুৱেশ্যনটো তোমালোকে পেজটোৰ লগত মিলাই ল'বা। এতিয়া 1A এনচাৰটোৰ উত্তৰটো আমি এনেকৈ লিখিব পাৰোঁ। এতিয়া কমিউনিকেশ্যনৰ বহুত ডেফিনেশ্যন আছে, মই যিটো উজু যেন লাগিছে মই সেইটোৱে দিছোঁ। তোমালোকে যদি এইটোতকৈ বেছি ভাল বেলেগ এটা ডেফিনেশ্যন পোৱা, সেইটো লিখি ল'বা, কাৰণ কিতাপত বহুত আছে। এতিয়া মই যিটো ডেফিনেশ্যন দিছোঁ সেইটো দিছে কেট ডেভিছ ডিফাইন কমিউনিকেশ্যন এজ এ প্ৰচেছ অফ পাছিং ইনফৰমেশ্যন এণ্ড আণ্ডাৰষ্টেণ্ডিং ফ্ৰম one person to another. This definition of communication lays emphasis on the information and understanding as important components of the process of communication. গতিকে 2 মাৰ্কছ আছে, 2 মাৰ্কছৰ কাৰণে তোমালোকে যথেষ্ট হ'ব। এইটো পইণ্ট লিখিলে তোমালোকৰ কাৰণে এইটো যথেষ্ট হৈ যাব। তাৰপাছত তোমালোকৰ যিটো দিছে বাৰ্ল'ৰ যিটো তোমালোকৰ ডেফিনেশ্যন দিছে, থিয়ৰিটো দিছে, সেই থিয়ৰিটোৰ বিষয়ে তোমালোকে এতিয়া এনেধৰণে লিখিব পাৰা। বাৰ্ল'জ মডেল অফ কমিউনিকেশ্যন, সেইটো 3 মাৰ্কছ দিছে। গতিকে মই অলপ দীঘলকৈ দিছোঁ। অকল যদি বাৰ্ল'জ মডেল বুলি লিখিবলৈ আহে, তেতিয়াতো তোমালোকে এইখিনি বস্তু গোটেইখিনি লিখিব লাগিব, 5 মাৰ্কছ যদি আহে। যদি 3 মাৰ্কছ আহে, তেতিয়া অলপ কমাই লিখিব লাগিব। ক'লৈকে কমাই লিখিবা মই সেইখিনিও কৈ দিম। এতিয়া তোমালোকে শুনি যোৱা। প্ৰথমে লিখিবা যে বাৰ্ল'জ মডেল অফ কমিউনিকেশ্যন। In 1960, David Barlow proposed a model of communication based on Simon Weber's 1949 model of communication. In this model, he gave importance to the factors which affect the process of communication and also emphasized on the encoding and decoding of messages. According to Barlow, encoding takes place before the message is sent and decoding before the message is received by the receiver. Barlow's model of communication operates on the SMCR models: S sender, M message, C channel, R receiver. Each of the components is affected by many factors. যদি 3 মাৰ্কছ দিলে ইয়ালৈকে তোমালোকৰ যথেষ্ট হয়, কিন্তু অকল যদি বাৰ্ল'জ মডেলটো লিখা বুলি কয় 5 মাৰ্কছৰ আহে, তেতিয়া তোমালোকে এইখিনিত চেণ্ডাৰ, যিখিনি মই এতিয়া তোমালোকক দিছোঁ, চেণ্ডাৰ
is a source of origin of the message, and the message is affected by the 5 factors: communication skill, attitude, knowledge, social system, and culture, and these factors are the same for the receiver. মেছেজ চেনেলছ প্ৰত্যেকটোৰ কথা মই যেনেকৈ অকণ বহলাই লিখিছোঁ সেই বস্তুখিনি তোমালোকে বহলাই লিখিবা। গতিকে বস্তুটো চাবা কিমান মাৰ্কছ আছে সেইটোৰ ওপৰত নিৰ্ভৰ কৰি তোমালোকে উত্তৰটো লিখিবলৈ চাবা। তাৰপাছত 2 নম্বৰ যিটো কুৱেশ্যন আছে, হোৱাট ইজ ফৰ্মেল কমিউনিকেশ্যন, হোৱাট আৰ দ্য এডভান্টেজ অফ ফৰ্মেল কমিউনিকেশ্যন। গতিকে ফৰ্মেল কমিউনিকেশ্যনৰ যদি আমি ডেফিনেশ্যন দিবলৈ হয় তেতিয়া আমি এনেকৈ ধৰণে দিব পাৰোঁ: ফৰ্মেল চেনেল অফ কমিউনিকেশ্যন ৰেফাৰ্ছ টু ডেট ফৰ্ম অফ কমিউনিকেশ্যন হুইচ ইজ কনচিডাৰ্ড টু বি এপ্ৰপ্ৰিয়েট for a formal occasion or purpose. Such a channel of communication in an organizational structure has clarity regarding the rules and relationship of the members of the organization. It is considered to be a reliable form of communications for legal, official, business purposes and is important in maintaining discipline and decorum in the workplace. গতিকে 2 নম্বৰৰ কাৰণে আমি ইমানখিনি লিখিলে হয়, জাষ্ট অকল ডেফিনেশ্যনটো লিখিবলৈ দিছে সেইখিনি যথেষ্ট হ'ব। তাৰ লগত 3 নম্বৰ মাৰ্কছ দি তোমালোকক দিছে এডভান্টেজ এণ্ড ডিছএডভান্টেজ লিখিবলৈ। গতিকে এডভান্টেজ আৰু ডিছএডভান্টেজখিনি এনেকৈ ভাগ ভাগ কৰি দিছোঁ, তোমালোকে এইখিনি লিখি ল'বা যে এডভান্টেজ অফ ফৰ্মেল কমিউনিকেশ্যনৰ কি দিছে। 1টো হ'ব হেল্পছ ইন ট্ৰেন্সমিশ্যন অফ ইনফৰমেশ্যন ইন এন অৰ্ডাৰলি মেনাৰ। 2টো হ'ব formal communication can be documented for future reference. আৰু question 3টো হ'ব makes it possible to spread a message easily to each and every branch of an organization despite geographically and spatial distance. গতিকে এইটো হৈছে আমাৰ 3টা তোমালোকৰ এডভান্টেজ দিলে। ঠিক তেনেকৈ আমি ডিছএডভান্টেজৰ কথা ক'ব পাৰোঁ। ডিছএডভান্টেজ হৈছে ৰিগিড, টাইম কনজিউমিং, কষ্ট মোৰ মানি, লেক্স পাৰ্চনেল টাচ, ডিফিকাল্ট টু গেট ইমিডিয়েট ফিডবেক। গতিকে এনেকৈ ধৰণে পইণ্টখিনি তোমালোকে লিখিবা যাতে খুব সহজ হয় আৰু মনত ৰখাবলৈ খুব উজু হ'ব। গতিকে এইখিনি তোমালোকে যদি কুৱেশ্যনটো হোৱাট ইজ ফৰ্মেল কমিউনিকেশ্যন এণ্ড হোৱাট আৰ দ্য এডভান্টেজ এণ্ড ডিছএডভান্টেজ অফ ফৰ্মেল কমিউনিকেশ্যন বুলি ক'লে তোমালোকে এইখিনি উত্তৰ লিখিব পাৰিবা। তাৰপাছত দিয়া হৈছে যিটো এক্সপ্লেইন বেৰিয়াৰ্ছ অফ কমিউনিকেশ্যনছ। এক্সপ্লেইনছ বেৰিয়াৰ্ছ অফ কমিউনিকেশ্যন বুলি ক'লে আমি এনেকৈ ধৰণে আৰম্ভ কৰোঁ। মই ইয়াত অলপ দীঘলকৈ দিছোঁ, 5 মাৰ্কছৰ কাৰণে এইখিনি যথেষ্টই হ'লেও তোমালোকে ইয়াত এটা লাইন যদি এভইড কৰোঁ বুলি ভাবা এভইড কৰিব পাৰিবা, কিন্তু পঢ়ি চাই ল'বা বস্তুখিনি। যিহেতু ইয়াত কি দিয়া আছে যে বেৰিয়াৰ্ছ মিন ইনফাৰেঞ্চেছ ইন কমিউনিকেশ্যন, দ্য কমিউনিকেশ্যন প্ৰচেছ মে বি interference at any stage, that is during encoding, transmitting or reception of the message. As a result, the message is distorted and the desired outcomes is not achieved. Various factors are responsible for causing this distortion. These barriers of communication are discussed below. গতিকে আমাৰ কমিউনিকেশ্যনৰ যিখিনি বেৰিয়াৰ্ছ আছে সেই বেৰিয়াৰ্ছখিনি কি হয় জাষ্ট তোমালোকে কথাটো আৰম্ভ কৰি সেই বেৰিয়াৰ্ছখিনিৰ কথা তোমালোকে ইয়াত কৈ দিবা। পইণ্টকেইটা কেইবাটাও পইণ্টত ভাগ কৰি দিয়া হৈছে। বেৰিয়াৰ্ছ 1টো হৈছে বেৰিয়াৰ্ছ কজেছ বাই এনভাইৰমেণ্টেল ফেক্টৰ্ছ। গতিকে এনভাইৰমেণ্টেল ফেক্টৰ্ছত আমি নইজ, ফিজিকেল বেৰিয়াৰ্ছৰ কথা কৈছোঁ। গতিকে পইণ্টকেইটা অকণ তোমালোকে বহলাই দিবা, সেইটো নিজে তোমালোকে চাই ল'বা অলপ। গোটেইখিনি লিখিব পাৰিলেতো খুব ভালেই, যদি বোলে অলপ বেছি দীঘল যেন হৈছে তোমালোকে নিজে অলপ কমাই ল'বা। লেংগুৱেজ এজ এ বেৰিয়াৰ্ছ টু কমিউনিকেশ্যন, খালি অকল লেংগুৱেজ এজ এ বেৰিয়াৰ্ছ টু কমিউনিকেশ্যন বুলি লিখি থ'লে নহ'ব, তাৰ লগত ৰিলেটেড যিখিনি কথা আছে সেইখিনি অকণমান লিখিব লাগিব। চাইক'লজিকেল বেৰিয়াৰ্ছ এণ্ড ফিজিঅ'লজিকেল বেৰিয়াৰ্ছ। গতিকে এই 4টা ভাগতে বেৰিয়াৰ্ছকেইটা আমি উল্লেখ কৰিব পাৰোঁ আৰু প্ৰত্যেকটোৰ বিষয়ে তোমালোকে অলপ লিখি যাবা। মই থুলমূলকৈ দিছোঁৱেই, গতিকে ইয়াৰ ভিতৰতো যদি তোমালোকে কমাব বিচাৰা কমাই মেলি তোমালোকৰ সুবিধাৰ মতে এইখিনি লিখি যাবা আৰু পঢ়ি যাবা। বৰ বেছি জটিল নহয়, বস্তুটো অলপ মন দিলে তোমালোকে ভালকৈ লিখি যাব পাৰিবা। তাৰপাছত যিটো দিয়া আছে হোৱাট ইজ ফৰ্মেল কমিউনিকেশ্যন, হোৱাট ইজ দ্য মিনিং অফ ফৰ্মেল কমিউনিকেশ্যন আৰু হোৱাট আৰ দ্য কেৰেক্টাৰিষ্টিক্স অফ ফৰ্মেল কমিউনিকেশ্যন। গতিকে আমি এতিয়া কি কৰিব পাৰোঁ, ফৰ্মেল কমিউনিকেশ্যন বুলি ক'লে কি কৰিব পাৰোঁ, ফৰ্মেল চেনেল অফ কমিউনিকেশ্যন ৰেফাৰ্ছ টু ডেট ফৰ্ম অফ কমিউনিকেশ্যন হুইচ ইজ কনচিডাৰ্ড টু বি এপ্ৰপ্ৰিয়েট for a formal occasions or purpose. Such a channel of communication in an organizational structure, a formal communication. Question number আমি কোনটো পঢ়িলো এতিয়া, বেৰিয়াৰ্ছটো আমি পঢ়িলো, 2bটো পঢ়িছোঁ আমি এতিয়া। কেৰেক্টাৰিষ্টিক্স ইণ্টাৰপাৰ্চনেল
অলৰেডি ৰ'বা মই ফৰ্মেল কমিউনিকেশ্যনটো তোমালোকৰ ফৰ্মেল কমিউনিকেশ্যনটোতো আমাৰ হৈ গ'ল ফৰ্মেল কমিউনিকেশ্যনটো হৈ গ'ল এতিয়া আমি কোনটো কৰিছোঁ এইটো ইণ্টাৰপাৰ্চনেল কমিউনিকেশ্যন এতিয়া লাষ্টৰ কুৱেশ্যনটো হৈছে আমাৰ ইণ্টাৰপাৰ্চনেল হোৱাট ইজ দ্য মিনিং অফ তাৰমানে 2B আমাৰ কুৱেশ্যনটো আছে হোৱাট ইজ দ্য মিনিং অফ ইণ্টাৰপাৰ্চনেল কমিউনিকেশ্যন এণ্ড কেৰেক্টাৰিষ্টিক্স অফ ইণ্টাৰপাৰ্চনেল কমিউনিকেশ্যন গতিকে আমি এইটোলৈ যাবগৈ লাগিব মই আগতকৈ আকৌ পঢ়ি দিছিলোঁ তোমালোকক এতিয়া যিটো 2B আছে ইণ্টাৰপাৰ্চনেল কমিউনিকেশ্যনৰ মিনিংটো আমি এনেকৈ দিব পাৰোঁ ইণ্টাৰ এজ এ প্ৰিফিক্স মিনছ বিটুইন অৰ ফ্ৰম ওৱান টু আনাডাৰ interpersonal communication therefore is close face-to-face communication with an individual persons or a group people. It includes verbal non-verbal communication and also listening and use all the elements of the communication process. Interpersonal communication involves fewer members or participants and therefore there is greater opportunity for feedback. Psychological noise is also minimized. গতিকে ইণ্টাৰপাৰ্চনেল কমিউনিকেশ্যনৰ ডেফিনেশ্যনটো দিবলৈ ক'লে আমি ইমানখিনি লিখিলে যথেষ্ট হ'ব হোৱাট ইজ ইণ্টাৰপাৰ্চনেল কমিউনিকেশ্যন তাৰপাছত আছে ইণ্টাৰপাৰ্চনেল কমিউনিকেশ্যনৰ কেৰেক্টাৰ্ছখিনি বা ফিচাৰখিনি আহিব পাৰে গতিকে কেৰেক্টাৰ বুলি ক'বলৈ হ'লে আমি বা ফিচাৰ বুলি ক'বলৈ হ'লে আমি প্ৰথমতে ক'ব লাগিব চিলেক্টিভ ইণ্টাৰপাৰ্চনেল কমিউনিকেশ্যন ইজ এ চিলেক্টিভ ইন নেচাৰ as it required personal involvement. The sender or the receiver may not want to communicate with everyone and therefore can be selective in sending and receiving communication. And systematic এনেকুৱা ধৰণে গোটেইখিনি আছে গতিকে আমি চিলেক্টিভৰ কথা অকণমান লিখিলা তাৰপিছত আহিব চিষ্টেমেটিক ইট টেক্স প্লেচ উইদিন ভেৰিয়াছ চিষ্টেমছ ডেট এফেক্ট meaning it is therefore depends on situation time culture personal histories people involvement etc next ami jeto c ase individualistic and unique processual personal knowledge gotike ei gutei kotha khini ami kobo paru ba transactional এই গোটেই কথাখিনি তোমালোকে পইণ্ট ৱাইজ দুটামান বাক্য লিখি যাবা মই গোটেই বাক্যখিনি পঢ়ি যোৱা নাই তাৰ ভিতৰত থকাখিনি যথেষ্ট সময় লাগে পঢ়ি গ'লে গতিকে হোৱাট ইজ ফৰ্মেল ইণ্টাৰপাৰ্চনেল কমিউনিকেশ্যন আৰু হোৱাট আৰ দ্য কেৰেক্টাৰিষ্টিক্স অফ ইণ্টাৰপাৰ্চনেল কমিউনিকেশ্যন বুলি ক'লে এইকেইটা পইণ্ট তোমালোকে দি দিবা যিহেতু তোমালোকৰ 3 মাৰ্কছ আছে 3টা পইণ্টটো যদি তোমালোকে বহলাই লিখি দিয়ে যথেষ্ট মই তোমালোকক দুটামান বেছিকৈ দি দিছোঁ গতিকে সেইটো চাই ল'বা যিটো পইণ্টে তোমালোকৰ ভালকৈ মনত ৰাখে এনেকৈ মনত ৰাখি লিখি যাবলৈ চেষ্টা কৰিবা গতিকে কুৱেশ্যন পেটাৰ্ণটো এনেকুৱা ধৰণেই আহিব গতিকে মই তোমালোকৰ যিখন 2019 চনৰ CBCSত যিটো এখন পেপাৰে আছিলে সেই পেপাৰখনত কেনেকুৱা কুৱেশ্যন আহিছে সেই কুৱেশ্যনখিনি ইউনিট ৱাইজ তোমালোকক দি গৈছোঁ আৰু নেক্সট ইয়াৰ পাছতো 22ত বা 21ত কেনেকুৱা কুৱেশ্যন আহিছে ইউনিট ৱাইজ মই দি যাবলৈ চেষ্টা কৰিম আশা কৰোঁ তোমালোকে এইখিনি পালে অলপ হ'লেও সহায় হ'ব গতিকে তোমালোকে চাবা আৰু কুৱেশ্যনখিনি মই ৰিপিটলি আকৌ লিখি দিয়া নাই প্ৰশ্নটোত তোমালোকৰ যদি কনফিউজন হয় কুৱেশ্যনটো এবাৰ লিখি ল'বা লিখি লৈ তোমালোকে চাই যাবা আৰু লিখি যাবা গতিকে আজিৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিলোঁ ধন্যবাদ